কিবা অস্থিৰতা সৃষ্টি কৰিব পৰা বা তেনেকুৱা ধৰণৰ যদি সাম্প্ৰদায়িক মন্তব্য বা তেনেধৰণৰ হেৰি কৰে তৎক্ষণাত যাতে পুলিচত দৃষ্টিগোচৰ কৰে এই কথাটোকে মই অনুৰোধ জনাইছোঁ। আৰু এতিয়া বিভিন্ন সময়ত যোৱাকালি ঘটনাটোৰ পিছত প্ৰত্যেক ঘণ্টাতেই বা প্ৰত্যেক মুহূৰ্ততে বিভিন্ন দল সংগঠনে বিভিন্ন ধৰণৰ কাৰ্যসূচী ল'বলৈ চেষ্টা কৰিছে। ইতিমধ্যে আহি গৈছে যে কোনোবাই কেণ্ডেল জ্বলাব, কোনোবাই কিবা জ্বলাব, মানে শেষ নহ'ব আৰু, কেইদিনমান অহৰহ এই কাৰ্যসূচীবিলাক চলি থাকিব। গতিকে ইয়াৰ ওপৰতো যাতে আমি ৰাজহুৱাভাৱে আমি চকু ৰাখোঁ যে প্ৰকৃততে মৃতকৰ আত্মাৰ সদগতিৰ কাৰণে তেনেধৰণৰ কাৰ্যসূচী লৈছে নে আকৌ তাৰ ওপৰত ভিত্তি কৰি কিছুমান মানুহ একত্ৰিত কৰি কিবা নক'বলগীয়া কথাৰে মানুহক প্ৰৰোচিত কৰিছে। গতিকে এই দুটা কথাৰ ওপৰত যাতে আমি